কার্বি আংলং জেলার অবস্থিত এই দেওপানী দুর্গা মন্দিরের কিছু দৃশ্যাংশ আপনার ওর লিছো। গতি আহক এই ব্লগটি আরম্ভ করো, আশা করো ভিডিওটি চাই আপনাদের ভাল পাব। নমস্কার বন্ধুসকল, মই মোৰ চেনেল বিন্দা কালেকশনলে পুনৰবাৰ আপোনালোকক স্বাগতম জনাইছো। আৰু আজি আহি আছো কাৰ্বি আংলঙৰ দেওপানী মন্দিৰ। গতিকে আপোনালোককো দেখাই যাওঁ, আমি আহি পালোহি এতিয়া নামবৰ ৰিজাৰ্ভৰ মাজত আমি আহি আছো। আৰু আহি আহি প্ৰায় গৰম পানীও পাইছোহি, ইয়াৰ পৰাও হয়তো 40 মিনিটমানৰ বাট আছে। গতিকে গৈ পাই তাৰ পৰিৱেশটো দেখাম, খুবেই ধুনীয়া মন্দিৰটো, গতিকে আপোনালোকেও চাই ভাল পাব। আৰু কাৰ্বি আংলঙত থকা এই মন্দিৰটো বহুত দূৰৰ পৰাও পৰ্যটকসকল আহে, আৰু আমাৰ যিহেতু দুৰ্গা মাৰ মন্দিৰ, গতিকে ব'লক তেনেহ'লে ইয়াৰ পৰিৱেশটো দেখাওঁ, লগতে গৰম পানী বা আৰু সকলোখিনি দেখুৱাবলৈ চেষ্টা কৰিম। গোলাঘাট ডিমাপুৰ সংযোগী এই পথেদিয়ে আমি দেওপানী দুৰ্গা মন্দিৰলৈ আগবাঢ়িলোঁ। খুব ধুনীয়া এটা সেউজীয়া পৰিৱেশৰ মাজেৰে এই পথটো, নামবৰ ৰিজাৰ্ভৰ মাজেৰে এনেদৰে এই পথটোৱেদি আগবাঢ়ি আমি দেওপানী দুৰ্গা মন্দিৰত উপস্থিত হ'লোঁ। আৰু মাৰ আশীৰ্বাদ পোৱাৰ উদ্দেশ্যে এই মন্দিৰলৈ আমি আহিলোঁ। ইয়াতে ফল মূল আৰু চাকি বন্তি কিনাৰ সুব্যৱস্থা আছে, বহুতো দোকান আছে, আমি ইয়াতে ল'লোঁ। আমি আহি পালোঁ দেওপানী মন্দিৰ, আৰু ইয়াৰ ভিতৰলৈ সোমাই আহি আছোঁ। আৰু প্ৰসাদখিনি ল'লোঁ, ধূপ চাকিখিনি ল'লোঁ যিখিনি পূজাৰ কাৰণে লাগে, আৰু এতিয়া ভিতৰলৈ গৈ আছোঁ, আপোনালোককো দেখাম অলপ সময়, গতিকে আহক চাই যাওঁ। পূজাৰ যাৱতীয় সামগ্ৰীখিনি লৈ এয়া মন্দিৰৰ ভিতৰলৈ সোমাই গ'লোঁ। সম্পূৰ্ণ সেউজীয়া পৰিৱেশৰ মাজত, এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজত আছে এই মাৰ মন্দিৰ। বহুতো দূৰ দূৰণিৰ পৰা এই মাৰ দৰ্শন পাবলৈ, বিশেষকৈ আশীৰ্বাদ লাভ কৰিবলৈ ইয়ালৈ ভক্তসকল আহে, আৰু ইয়ালৈ আহিলে মনৰ বাঞ্ছা পূৰণ হয় বুলি সকলোৰে বিশ্বাস। আৰু এনেদৰে লাইন কৰি এজনৰ পিছত সিজন কৈ হাতত মাহ প্ৰসাদ লৈ মাৰ দৰ্শন কৰেগৈ, আৰু তাতেই পূৰ্মিতে পূজা অৰ্চনা কৰে আৰু এজন এজনকৈ আশীৰ্বাদ কৰে। গতিকে আমি এনেকৈ লাইনত থিয় হ'লোঁ আৰু আগবাঢ়িলোঁ। এয়া মন্দিৰৰ ভিতৰত দেখালোঁ, কিন্তু ইয়াৰ মূল মন্দিৰৰ ভিতৰলৈ ফটো মৰা নিষেধ, গতিকে মূল মন্দিৰৰ ভিতৰৰ অংশত প্ৰৱেশ কৰি আপোনালোকক দেখুৱাব নোৱাৰোঁ। মাৰ প্ৰতিমূৰ্তি আমি ফটো ল'ব নোৱাৰোঁ, গতিকে ইয়াৰ বাহিৰৰ এইখিনিকে মই আপোনালোকক দেখুৱালোঁ। এয়া আৰু ইয়াৰ ভিতৰলৈ আছে দুপহা মায়াৰ মূৰ্তি, আৰু ইয়াৰ বাহিৰত আছে ইয়াৰ বন্তি গৃহ। ইয়াতে সকলোৱে ধূপ চাকি জ্বলাই সেই মাৰ ওচৰলৈ গৈ মাৰ আশীৰ্বাদ লয় আৰু নিজৰ শৰাই আগবঢ়ায় আৰু মনৰ আশা ব্যক্ত কৰে, তেখেতৰ আশীৰ্বাদ বিচাৰে। আমিও আহিলোঁ, ইয়াত ধূপ চাকি প্ৰথমে জ্বলাই ল'লোঁ। চাকি বন্তি জ্বলাই শৰাই চৰাই উৎসৰ্গা কৰা হৈ গ'ল। ইয়াৰ পৰিৱেশটো যিহেতু বহুতেই ধুনীয়া, গতিকে অকণমান আপোনালোকক দেখুৱাই দিলোঁ। খুব ধুনীয়া এটা সুন্দৰ পৰিৱেশ, আৰু ইয়াত থকা বটবৃক্ষত যদি ৰঙা ফিটা বান্ধি নিজৰ মনৰ আশা ব্যক্ত কৰে, তেনেহ'লে সেই আশা অতি সোনকালে ইয়াৰ পূৰণ হয়। আৰু সকলোৱে আহে মাৰ ওচৰলৈ আশীৰ্বাদ ল'বলৈ, আৰু এডালকৈ ফুটা নিজৰ মনৰ আশা ব্যক্ত কৰি বান্ধি থৈ যায়। আৰু এই যেতিয়া নিজৰ এই আশা নিজৰ উদ্দেশ্য সিদ্ধি হয়, তেতিয়া আকৌ আহে মাৰ ওচৰলৈ, আহি এই ফুটাডাল খুলি থৈ যায়। মাৰ ওচৰত সেৱা কৰি এনেদৰে এয়া ফুটা বান্ধিছে, নিজৰ যি মনৰ আশা লৈ পেলাই ইয়ালৈ আহে সেই কাৰ্য সিদ্ধি হোৱাৰ বাবে এনেদৰে ফিটাডাল বান্ধি থৈ যায় এই বৃক্ষজোপাতে। আৰু উদ্দেশ্য সিদ্ধি হোৱাৰ পিছত আকৌ মাৰ ওচৰলৈ আহি
সেৱা আগবহাই এই ফিতাডাল খুলি দিয়ে। এই মন্দিৰ ভাগলৈ বহুত দূৰ দূৰৰ পৰা ভক্তসকল আহে আৰু প্ৰত্যেক দিনাই ইয়াত যথেষ্ট ভিৰ হয়। ইয়াতে নাৰিকল ভাঙে, এয়া নাৰিকল ভঙাৰ সময়। ওচৰতে শিৱ মন্দিৰো আছে, এনেদৰে ইয়াতো সেৱা আগবঢ়ায়। আৰু সেয়া আগলৈ আছে মহামায়াৰ জাগ্ৰত মন্দিৰ, জাগ্ৰত মূৰ্তি। ইয়াৰ পৰিৱেশখিনি আপোনালোকক দেখুৱাবলৈ মই চেষ্টা কৰিলোঁ। বহু দূৰ দূৰণিৰ পৰা অহা ভক্তসকলেও ইয়াত সেৱা আগবঢ়াইছে আৰু ৰঙা ফিটা বান্ধিছে। ওচৰতে থকা শিৱ মন্দিৰ তাতো দৰ্শন কৰিছে। এয়া আমি আমাৰ পূজাখিনি কৰিলোঁ আৰু এতিয়া অকণমান ইয়াতে ফুৰি লওঁ। এটা সুন্দৰ পৰিৱেশ, গতিকে ইয়াত অকণমান থাকি বহি সঁচাই শান্তি লাগে মনটো। পূজা কৰি হৈ গ'ল, এইটো হৈছে দুৰ্গা মন্দিৰ, দেওপানী দুৰ্গা মন্দিৰ। গতিকে তাত আমি যিখিনি পূজা কৰিব লাগে কৰিলোঁ আৰু অকণমান ফুৰিলোঁ। ইয়াৰ চৌপাশটো যিহেতু বহুত ভাল লাগে আৰু অকণমান আপোনালোকক দেখুৱাবলৈও চেষ্টা কৰিলোঁ। গতিকে এতিয়া আমি গৈ থাকোঁ, আপোনালোকে কেনে পালে ভিডিঅ'টো চাই জনাব আৰু ব'লক তেনেহ'লে গৈ আপোনালোকক দেখাই গৈ থাকিম নামবৰ ৰিজৰ্ট, লগতে যদি পাৰোঁ দেওপানী কি গৰম পানীও ব'লক তেনেহ'লে। ইয়াত জোতা চেণ্ডেল ৰখাৰ সুন্দৰ ব্যৱস্থা আছে আৰু ইয়াত পানীৰো ব্যৱস্থা কৰিছে, কেইবাটাও টিউবৱেলৰ ব্যৱস্থা আছে, লগতে ইয়াৰ পৰিৱেশটো খুব ধুনীয়াকৈ ৰাখিছে, সজাই পৰাই ৰাখিছে। এতিয়া ভক্তসকল আহিয়ে আছে, তেখেতসকলে নিজৰ নিজৰ মনৰ অভীষ্ট পূৰণৰ বাবে ইয়ালৈ আহি আছে। এতিয়া ব'লক মন্দিৰৰ পৰা ওলাই গৈ আছোঁ আৰু অকণমান ইয়াৰ পৰিৱেশটো দেখুৱাবলৈ চেষ্টা কৰিলোঁ, আপোনালোকে কেনে পাই জনাব। ইয়াৰ কাষতে লাগি আছে এই দোকানসমূহ আৰু ইয়াতে আমি যিহেতু প্ৰসাদ লৈছিলোঁ, ইয়াত খৰাহীখিনি দি পেলাই নিজৰ প্ৰসাদখিনি ল'লোঁ আৰু এয়া ইয়াত যাৱতীয় সকলো সামগ্ৰীয়ে ইয়াত পোৱা যায়। সৰু সৰু ভগৱানৰ ফটোৰ মূৰ্তিৰ পৰা ধৰি খাৰু মণিহৰি বস্তুলৈকে সকলোখিনি ফল মূল ধূপ চাকিৰ পৰা সকলোখিনিয়ে পোৱা যায়। এয়া আমি ওলাই আহিলোঁ, খুব এটা সুন্দৰ প্ৰাকৃতিক পৰিৱেশৰ মাজেৰে আমি আকৌ ঘৰলৈ বুলি ৰাওনা হ'লোঁ। আমি ঘৰলৈ বুলি আহি আছোঁ, ইয়াতে থকা যিটো গৰম পানী উ সেইটো আছে, বন্ধ আছে, হয়তো পানীৰ বাবে বন্ধ ৰাখিছে, গতিকে আমি তাত সোমাব নোৱাৰিলোঁ, গতিকে আপোনালোকক দেখুৱাবও নোৱাৰিলোঁ। গতিকে আজিৰ ভিডিঅ'টো মই ইয়াতে সমাপ্ত কৰোঁ। আশা কৰোঁ আপোনালোকে ভাল পালে বা কেনে পালে ভিডিঅ'ত কমেণ্ট কৰি জনাবলৈ নাপাহৰিব। ধন্যবাদ।